সকলোকে মাইনা চেনেললৈ স্বাগতম জনাইছোঁ। আজি বিয়া পলক এটা দিছোঁ আৰু দাদা আৰু নৱকো দিছোঁ। সকলোৱে যে মোৰ দাদা নৱক আশীৰ্বাদ কৰিব আৰু যুগ্ম জীৱন যেন সুখ হওক। বিয়া খাব আহিছোঁ বুলি তেতিয়াহে চকু থাকিব আকৌ ছোৱালীজনী ক'ত চাব আৰু সকলোকে ভিডিঅ'টো এইবোৰ চাব বুলি আশা কৰিলোঁ। এয়া খোৱাত ব্যস্ত হ'লে সিহঁতি চবে খাই আছে। আৰু লাষ্টতে দি আছে সেই দেই পাহৰিয়ে গৈছোঁ কৰিবলৈ। এই চবে খাই আছে। অ' তহঁতি এইটো নাযাবি মোক এয়া চাওক চব খাই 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 এয়া আছে যে মাংস চাংস খাবলৈ নোৱাৰিলোঁ আৰু জলকীয়াকেইটা চাইডি পোৱা খাই আছে খাই আছে চবে সেইজনী পোৱা খাইছে চাওকচোন। আৰু এয়া ময়ো খাই আছোঁ ইমান নষ্ট কৰিলোঁ চাওক সকলো অকণ দেখাই দিছোঁ খাব খতম খতম পোৱা খাই খাই খতম হৈছে এইটো লাহে লাহে দিয়ে আছে এই আমাৰ ওচৰৰ দাদা এজনো আছে এজন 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 টেকৰ দা বিশেষ টেকৰ দা